আজি মই আপোনালোকক দেখুৱাম কেনেকৈ আপুনি ঘৰতে বহি ড্ৰাইভিং লাইসেন্স এপ্লাই কৰিব পাৰিব। যদিহে আপোনাৰ ড্ৰাইভিং লাইসেন্স নাই তেতিয়াহ'লে আপোনাৰ মোবাইলটো হাতত উঠাই লওক আৰু কেনেকৈ ঘৰতে বহি ড্ৰাইভিং লাইসেন্স এপ্লাই কৰিব এই ভিডিঅ'টোৰ জৰিয়তে সবিশেষ গম পাব। গতিকে চাই থাকক ভিডিঅ'টো, স্কিপ নকৰিব, সম্পূৰ্ণ ভিডিঅ'টো চাব, তেতিয়াহে আপুনি গম পাব ক'ত কেনেকৈ কি কৰিছোঁ। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আমি কি কৰিম, আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ, যেনে মই ইয়াতে মোৰ ক্ৰম ব্ৰাউজাৰটো ইউজ কৰিম। ক্ৰম ব্ৰাউজাৰত ক্লিক কৰিব। ডেস্কটপ ছেট কৰি ল'লে কম্পিউটাৰৰ দৰে পেজটো খোল খাব। তাৰপিছত আমি ইয়াতে পৰিবহন.gov.in এইটো লিংক ক্লিক কৰিম। তাৰপিছত মই জুম কৰি দেখাই দিছোঁ, ইয়াতে দুটা অপশ্যন আহিব। এটা অপশ্যন আহিব ভেহিকল ৰেজিষ্ট্ৰেশ্যন আৰু এটা আহিব ড্ৰাইভিং লাইসেন্স। আপুনি এই ড্ৰাইভিং লাইসেন্স অপশ্যনত ক্লিক কৰি দিব। এই অপশ্যনত ক্লিক কৰাৰ পিছত আপোনাৰ পেজটো এনেকৈ খোল খাব। ইয়াতে আপোনাক সিলেক্ট কৰিব দিছে আপুনি কোনটো ষ্টেটৰ পৰা ড্ৰাইভিং লাইসেন্স এপ্লাই কৰিব বিচাৰিছে। তাৰপিছত ইয়াতে আপুনি সিলেক্ট কৰিব ষ্টেট, যেটো মই অসমৰ দেখুৱাম, গতিকে এই মই অসম সিলেক্ট কৰিলোঁ, আসাম। ষ্টেট সিলেক্ট কৰাৰ পিছত আপোনাৰ এনেকৈ দেখাব। ইয়াতে বহুতকেইটা অপশ্যন আছে। এপ্লাই অনলাইন, আপলোড ডকুমেণ্টছ, এপইণ্টমেণ্ট স্লট বুকিং, ফিজ পে'মেণ্ট, ভিউ ষ্টেটাছ, মডিফাই এপ্লিকেশ্যন, এনকুৱাৰী, কেঞ্চেল এপইণ্টমেণ্ট, প্ৰিণ্ট লাইসেন্স, ডাউনলোড ফৰ্মছ, LL স্লট, এইবিলাক অপশ্যন আছে। আপুনি ইয়াৰে প্ৰথম অপশ্যনটোৱে ক্লিক কৰিব, এপ্লাই অনলাইন। তাৰপিছত তলত আছে নিউ লাৰ্ণাৰ লাইসেন্স, ইয়াতে ক্লিক কৰিব। তাৰপিছত আপোনাৰ পেজটো এনেকৈ খোল খাব। চাওক ইয়াতে আপুনি ফিল এপ্লিকেশ্যন ডিটেইলছ, আপলোড ডকুমেণ্টছ, আপলোড ফটো এণ্ড ছিগনেচাৰ, LL স্লট বুকিং, পে'মেণ্ট ফিজ। ইয়াতে LL স্লট বুকিং হ'ল আপুনি এটা এপইণ্টমেণ্ট ল'ব লাগিব, কোন তাৰিখে আপুনি LL টেষ্টৰ কাৰণে দ্বিতীয় অফিচ যাব। আপুনি এইবাৰ এইটো কণ্টিনিউ বুটনত ক্লিক কৰিব। ক্লিক কৰি দিলোঁ। ক্লিক কৰাৰ পিছত আপুনি এনেকৈ দেখাব, প্ৰথম অপশ্যনটোতে এপ্লিকেণ্ট ডাজ নট হোল্ড ড্ৰাইভিং লাইসেন্স অৰ লাৰ্ণাৰ লাইসেন্স। আপুনি প্ৰথমটোতে টিক কৰি দিব, দি পেলাই ছাবমিট বুটনত ক্লিক কৰিব। তাৰপিছত এনেকৈ দেখুৱাব। এতিয়া আপুনি কি কৰিব, মই দেখাই আছোঁ। ইয়াতে ষ্টেট সিলেক্ট কৰিব। ইয়াতে আপোনাৰ RTO অফিচ কি, ইয়াতে পিনক'ডটো দিব। আমি ষ্টেট সিলেক্ট কৰিম আসাম, RTO মোৰ আমিনগাঁও AS25। তাৰপিছত এপ্লিকেণ্ট নেমটো ইয়াত লিখি দিব। ইয়াতে আপুনি ডিটেইলছটো ফিল কৰি দিলে। এতিয়া ৰিলেশ্যন আপুনি ফাদাৰ দিব, ইয়াতে ফাদাৰৰ নামটো দিব। এইটো ফিল আপ কৰি দিলে। তাৰপিছত আপুনি জেণ্ডাৰ সিলেক্ট কৰিব, মেল, আৰু ইয়াতে দিব লাগিব ডেট অফ বাৰ্থ। ধৰক মোৰ ডেট অফ বাৰ্থ হৈছে 1988 জানুৱাৰী 21। তাৰপিছত এতিয়া চব এজটো নিজে ইয়াতে আহিছে। ইয়াতে প্লেচ অফ বাৰ্থটো আপুনি ক'ত জন্ম পাইছিলে, আপোনাৰ গাঁওখনৰ নাম লিখি দিব। কাণ্ট্ৰিটো ইণ্ডিয়া। কোৱালিফিকেশ্যন, আপোনাৰ কি কোৱালিফিকেশ্যন আছে, 8 পাছৰ পৰা পায়, 10+2, 10 ষ্টেণ্ডাৰ্ড, বিল' 8, ডিপ্ল'মা চাৰ্টিফিকেট, এইবিলাক। মই দিলোঁ ধৰক 10+2। ব্লাড গ্ৰুপটো সিলেক্ট কৰিব, O পজিটিভ। ফোন নম্বৰ দিব লাগিব, ইয়াতে ফোন নম্বৰটো দিব 7 ফোন নম্বৰটো দি দিলোঁ। দি পেলাই আপুনি ইয়াতে আইডেণ্টিফিকেশ্যন মাৰ্ক দিব পাৰে। এই অপশ্যনত আইডেণ্টিফিকেশ্যন মাৰ্ক দুটা দিব পাৰে বা নিদিলেও কথা নাই।
তাৰপিছত আপুনি আহিব লাগিব প্ৰেজেণ্ট এড্ৰেছ আসাম ডিষ্ট্ৰিক্টখন চিলেক্ট কৰিব ডিষ্ট্ৰিক্ট ধৰক মোৰ ডিষ্ট্ৰিক্ট হৈছে কামৰূপ চাৰ্কল ধৰক মোৰ নগৰবেৰা ভিলেজটো ইয়াতে দিব ভিলেজটো অট'মেটিক আহি যাব ইয়াতে ভিলেজ ধৰক নিছলামাৰী হাউচ নাম্বাৰটো আপুনি দি দিব পাৰে 44 তাৰপিছত পিন কোডটো দিব ধৰক 781136 এইটো মালিবাৰী পোষ্ট অফিচৰ পিন নম্বৰ তাৰপিছত আপুনি যদিহে আপোনাৰ প্ৰেজেণ্ট এড্ৰেছ পাৰ্মানেণ্ট এড্ৰেছ সেম হয় তেতিয়াহ'লে আপুনি ইয়াতে টিক কৰি দিলে আপোনাৰ হৈ যাব অট'মেটিক টিক হৈ গ'ল তাৰপিছত আহিল আপুনি কোন ধৰণৰ লাইসেন্স আপোনাক লাগে ইয়াতে আপুনি সিলেক্ট কৰিব পাৰিব আপুনি ধৰক মটৰচাইকেল উইথ গিয়াৰ মটৰচাইকেল উইথ নন ট্ৰান্সপৰ্ট মটৰচাইকেল উইথ গিয়াৰ উইদাউট গিয়াৰ LMV বহুত ধৰণৰ আছে আপুনি ইয়াতে ধৰক মটৰচাইকেল উইথ গিয়াৰ লাগে বা নন গিয়াৰ লাগে মোক মটৰচাইকেল উইদাউট গিয়াৰ লাগে ইয়াতে সিলেক্ট কৰিলোঁ ওকে কৰিলোঁ তাৰপিছত এই অপশ্যনটো যে আছে ইয়াতে ক্লিক কৰি দিব হৈ গ'ল তাৰপিছত আপুনি চাব এই লাইনত কি লিখিছে I have been convicted, disqualified, my license was cancelled, suspended, my license was revoked. যদিহে হয় তেতিয়াহ'লে ইয়েছ এইটো ড্ৰাইভিং স্কুলৰ পৰা আপুনি যদি ট্ৰেইন হয় তেতিয়া ইয়েছ তাৰপিছত লাষ্টৰ ফালে আপুনি এইটো ইয়েছ এইটো টিক কৰিব লাগিব I am willing to donate my organs in case of accident death আপোনাৰ যদি এক্সিডেণ্ট হয় তেতিয়াহ'লে আপোনাৰ অৰ্গেনবিলাক ডনেট কৰিব যদিহে কৰে তেতিয়াহ'লে ইয়াত ক্লিক কৰি দিব I hereby declare that the best of my knowledge and believe the particulars given below above me are true. Yes. এতিয়া আপুনি এই সাবমিট বুটনত ক্লিক কৰি দিব এতিয়া চাওক কি মেছেজ আহিছে এইটো Your application is being accepted. However, it is found that a letter says you are having a license. Your application may be rejected by the concerned authority. Okay. যদিহে মোৰ লাইসেন্স থকা বুলি গম পায় এতিয়া চাওক এইটো আহিছে Are you sure you want to submit the data? Okay. এটা সাবমিট হৈ আছে কাই ফাইলি আৰু তই তাৰপিছত চব সাবমিট কৰাৰ পিছত এনেকুৱাকৈ এখন acknowledgement দেখুৱাব আপুনি কি কৰিব এইটো প্ৰিন্ট অপশ্যনত ক্লিক কৰিব তেতিয়া acknowledgementখন পাই যাব আৰু এইখনত আপুনি ফিল কৰা এপ্লিকেশ্যন ফৰ্মখন পাই যাব ঠিক আছে আপোনাক প্ৰিন্ট কৰি দেখাই দি আছো প্ৰিন্ট অপশ্যনত মাৰিব এনেকৈ এখন প্ৰিন্ট কৰি ল'ব এখন প্ৰিন্ট কৰি লৈ আপুনি সেভ কৰি থৈ দিব মোবাইল তাৰপিছত আপোনাক দেখুৱাম এপ্লিকেশ্যন ফৰ্ম প্ৰি ফিল্ড এখনত ক্লিক কৰিব এখন ডাউনলোড হৈ আছে এনেকুৱাকৈ এখন PDF আকাৰত ফাইল আহিব এইটো নাম গোটেইখিনি আহিব আৰু এই ফৰ্মখন আপুনি কি কৰিব লাগিব মই কৈ আছো ইয়াতে আপুনি আপোনাৰ ওচৰৰ ডক্টৰৰ ওচৰৰ পৰা আপুনি ফটোত ষ্টাম্প লগাই আপুনি আকৌ ফটো মাৰি PDF কৰি পেলাই ডকুমেন্টছত আপলোড দিব লাগিব এটো মনত ৰাখিব এই ফৰ্মটো আপুনি ফিল আপ কৰি ডক্টৰৰ ওচৰত গৈ তাত ডক্টৰৰ পৰা এইখন চাওক এইখন মেডিকেল সাৰ্টিফিকেট এই সাৰ্টিফিকেটখন ডক্টৰৰ ওচৰৰ পৰা গৈ আপুনি সাইন কৰাই ইয়াতে ফটো লগাব আৰু ডক্টৰে ইয়াতে সাইন কৰিব ডক্টৰৰ ৰেজিষ্ট্ৰেচন নম্বৰ লাগিব এইখিনি কৰাই আকৌ আপুনি ফটো মাৰি PDF ফাইল বনাই আপুনি ইয়াতে আপোনাৰ ভোটাৰ ID আপোনাৰ পান কাৰ্ড এইবিলাক লগাই আপুনি এড্ৰেছ এইখিনি দি পেলাই আকৌ PDF ফাইল বনাই আপলোড দিব লাগিব এইখিনি কৰাৰ পিছত আমি এতিয়া যাম এই অপশ্যনটো লৈ নেক্সট
নেক্সট অপশ্যনটোত আমি ক্লিক কৰি দিম। নেক্সট অপশ্যন যোৱাৰ পিছত আপোনালোকে এনেকুৱাকৈ আহিব। এইটো চাওক এপ্লিকেশ্যন নাম্বাৰটো, এইটো ডেট অফ বাৰ্থ, ইয়াতে নামটো আহি গৈছে, এপ্লাই ডেট আহি গৈছে, ফাদাৰ নেম আহি গৈছে। তাৰপিছত এতিয়া এইটো চাওক, এইটো ইছ্যু অফ লাৰ্ণিং লাইচেন্স। তাৰপিছত আপোনাৰ ইয়াতে 3টা অপশ্যন আছে চাওক, এইটো এইটো এইটো। ইয়াতে 1 নম্বৰটো আছে ফিল এপ্লিকেশ্যন ডিটেইলছ, কমপ্লিটেড হৈছে। আপলোড ডকুমেণ্টছ টু বি ডান বাই এপ্লিকেণ্ট, আপুনি আপলোড দিব লাগিব। 3 নম্বৰ এলাৰ স্লট বুকিং, আপুনি যে লাৰ্ণাৰৰ কাৰণে এক্সাম দিব যাব, সেই এক্সামৰ ডেট এটা আপুনি নিজে ফিক্স কৰি ল'ব লাগিব। এতিয়া আমি এইটো প্ৰচিড বুটনত ক্লিক কৰিম। তাৰ আগতে আমি কি কৰিব লাগিব, ইয়াৰে যিকোনো এটা আমি চিলেক্ট কৰিব লাগিব। আমি এইটো চিলেক্ট কৰিলোঁ, তাৰপিছত প্ৰচিড হ'লোঁ। তাৰপিছত এনেকৈ আপোনাৰ ফৰ্মখন আহিব আৰু ইয়াতে আপুনি ডকুমেণ্টছ আপলোড দিব লাগিব। ইয়াতে প্ৰথম অপশ্যনটো চাওক, ডকুমেণ্টছ, প্ৰুফ, ডকুমেণ্টছ নাম্বাৰ, ইছ্যুইং অথৰিটি, ডেট দি পেলাই PDF এল'ট টাইপছ, JPG ফৰ্মেট, PDF মেক্সিমাম চাইজ 200 KB হ'ব লাগিব। আপুনি ইয়াতে প্ৰথমটো ক্লিক কৰিব, চিলেক্ট ডকুমেণ্টছ। এজ প্ৰুফৰ কাৰণে আপুনি কি দিব, এজ। তাৰপিছত প্ৰুফ কি দিব, ধৰক SSLC চাৰ্টিফিকেট, সেইখন দিব, চিলেক্ট কৰি দিব। তাৰপিছত আপুনি ধৰক ডকুমেণ্টছ নাম্বাৰটো, ইয়াতে যিটো চিৰিয়েল নাম্বাৰ থাকে চাৰ্টিফিকেটৰ, এনেকৈ ডকুমেণ্টছ নাম্বাৰ এটা দি দিব। ইছ্যুইং অথৰিটি হ'ব আপোনাৰ ধৰক ASEC, আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল। ডেট এটা দিব, আপুনি ডেট এটা দি দিব, ডেট এটা দি দিলে। তাৰপিছত ইয়াতে আপুনি চুজ ফাইল, আপুনি যে PDF ফাইলটো বনাইছিলে তাত ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি এনেকৈ ডকুমেণ্টছটো আপলোড দি এই আপলোড অপশ্যনত ক্লিক কৰি দিব। তাৰপিছত আপোনাৰ ডকুমেণ্টছ আপলোড হৈ যাব। আপলোড হৈ যোৱাৰ পিছত আপোনাৰ মেইন কাম হ'ব, আপুনি যিটো ডেটত আপুনি দ্বিতীয় অফিচ যাব খোজে, সেই ডেটত আপুনি এটা স্লট বুকিং কৰি ল'ব লাগিব। 3 নম্বৰ অপশ্যনটো মই যেনেদৰে কৈ দিলোঁ তেনেকৈ স্লট বুকিং এটা কৰি ল'ব। তাৰপিছত আপুনি এক্সাম দিয়াৰ পিছত পাছ হ'লে আপুনি ড্ৰাইভিং লাইচেন্স লাৰ্ণাৰখন পাই যাব। মোৰ ভিডিঅ' ডিটেইলছ আৰু মই বেলেগ ভিডিঅ'ত বনাই আছোঁ, আৰু PDF কেনেকৈ বনায় এইবিলাক মোৰ ভিডিঅ'ত আছে, আপোনালোকে চাই ল'ব পাৰে। থেংক ইউ। মোৰ চেনেলটো চাই থাকিব, আৰু যদি ভাল পাইছে লাইক দিব আৰু শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।